जय कृष्ण गुरु श्रीमद् भागवत हार द्वादश स्कंध ब्रह्म उपदेश पद ओ सरासर जीवे जार शरण बंदई परम पुरुष कृष्ण गुरु कृपा मई ताहा न महिमा शुनिला महाशय ओयारु किबा तुमारया संत मृत्यु भई कोइलु महाभागवत हार परमार्थ ओ नाही भई राजा तुमी भोइला कृतार्थ कौति जन मर पाते क भोइला क्षय ओ एरी मनर हंते हेन मृत्यु भई पूर्वे न तु जन्मायद्यपि नुहाजात ओ जन्म मृत्युहीन तुमि आत्मा जे ख्यात जनम मरण जत देह रे धर्म ओ देह हन्ते देह हुए जाना हार मर्म देहते हे स्थित मात्र तुमि देहहीन देह आरु आत्मा जानिबा भिन्न भिन्न जेन एक पात्र आसे बिंधा नवगुत ओ कदापि तु पानी नथा कय पात्रत जदि पात्र जल मध्ये डुबिया थाकई परिपूर्ण हुया पात्र थाके सर्ब दाई हेनमते देह थाके ब्रह्मत डुबिया ओ ब्रह्ममय हुए देह ब्रह्म स्पर्श पाया ब्रह्म व्यतिरेके देहा
কিছু না থাকই, অ মহাগুঢ় তত্ত্ব জানিবা মহা রাই। মনৰ সংযোগে দেহ কৰ্তা সংসাৰৰ, অজনম মৰণ কিছু নাহিকে মাৰ। তৈলয় সংযোগে দীপ প্ৰকাশ নাপাই, অ কিন্তু অগণিৰ জানা বিনাশন হয়। তোজো আগে জীৱা তত্ত্ব কৰিলো বিদিত, অ চিন্তা দৃঢ় মনে তাক কৰিয়ে ক শীত। পৰমাত্মা অংশময়ী নাহিকে সন্দেহ, অ দেহতেই থাকো কিন্তু নুহুময়ী দেহ। ব্ৰহ্ম তুমি একে বুলি মানা মাত্ৰ মনে, ব্ৰহ্ম সমে ভেদ তোজো নাহি একো ক্ষণে। এহি ভাবে শোক মোহ নাশ কৰিবে ক, অ কৈলো ব্যৱহাৰ পথ ৰাজা তোমাৰ শাক। সপ্তদিনে তোমাক কহিছো জীৱা জ্ঞান, অয়ন্তকালে ভক তিমিলাইবে সবে জ্ঞান। ভকতিতে উপজে সমস্ত জ্ঞান চই, অজানি শুদ্ধ চিত্তে ৰাজা ভজা কৃপা মই। কৃষ্ণ অংশ আত্মাময়ী মানিয়া মনত, কৃষ্ণ পাদ পদ্ম দুই লইবা হৃদয়ত, দংখন্তেও তৈক্ষ কক নেদেখি বাৰাই, অই আপুনি তোমাক নিস্তাৰিবে কৃপা মই। যতে কপু শিলা ৰাজা
মনৰ সংখয়ী পৰম ৰহস্য মানে কহিলো মই জগত ঈশ্বৰ কৃষ্ণ গুৰু কৃপাময়ী ও তাহান যতেক চেষ্টা কহিলো মই গুছিলা তোমাৰ ৰাজা কিবা সুক ভয় অ নাহিবে কতজু পাশে আউৰ মৃত্যু ভয় অ ঈশ্বৰক চিনাইলো চিনাইলো আপোনাক অ বাপ পৰীক্ষিত মুত কয়ো দৃঢ় বাক আৰু কিবা বুজিবাৰ আশয় প্ৰবন্ধ অ কয়ো পুনৰপি কহি বহু বাঢ় স্কন্ধ পৰীক্ষিত মুখ কণি দেখি মহাশয়ী অ মৌন হুয়া ৰহি লন্ত ব্যাসৰত নই শুনা সামাজিক মহা ভাগৱত কথা অশ্ৰৱণে পাইলা গতি পৰীক্ষিত যথা ভাগৱত সমপন্থ সংসাৰতে নাই শ্ৰৱণে কীৰ্তনে আক মুকুতি ক পাই হেন ভাগৱত মত দৃঢ় কৰি ধৰা অ হৃদয়ত কৃষ্ণ গুৰু নাম সদা স্মৰা লভিবা পৰম গতি কহিলো নিশয় অ কৃষ্ণ গুৰু বোলা হবে এৰিলা জ লভিবা পৰম গতি কহিলো নিশয় অ কৃষ্ণ গুৰু বোলা হবে এৰিলা জ ভয় জয় কৃষ্ণ গুৰু।